নমস্কাৰ লাৰ্ণিং পৰ আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত যিগৰাকী মহান ব্যক্তিৰ বিষয়ে আলোচনা কৰিম তেখেত হৈছে অসমৰ এগৰাকী প্ৰসিদ্ধ গীতিকাৰ নাট্যকাৰ লেখক আৰু বোলছবি নিৰ্মাতা অসমীয়া ভাষা সাহিত্যৰ কবিতা নাটক প্ৰবন্ধ সমালোচনা শিশু সাহিত্য আদি সকলো দিশতে তেখেতে বৰঙণি আগবঢ়াই গৈছে তেখেত হৈছে অসম মাতৃৰ সুযোগ্য সন্তান জ্যোতিপ্ৰসাদ আগৰৱালা অসমীয়া সংস্কৃতিলৈ অনাবদ্য অৱদানৰ বাবে তেখেতক ৰূপ কোঁৱৰ বুলি কোৱা হয় তেখেত হৈছে অসমীয়া গীতত আধুনিকতাৰ প্ৰৱৰ্তক আহকচোন তেখেতৰ ওপৰত হ'ব পৰা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰবোৰ জানি লওঁ অসম টেট দুহেজাৰ ঊনৈছত জ্যোতিপ্ৰসাদ আগৰৱালাৰ পৰা এটা প্ৰশ্ন আহিছিল যে নিমাতী কইনা নাটকৰ ৰচক পদ্মনাথ গোহাঁই বৰুৱা নে অতুল চন্দ্ৰ হাজৰিকা নে ৰজনীকান্ত বৰদলৈ নে জ্যোতিপ্ৰসাদ আগৰৱালা সঠিক উত্তৰ হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা নিমাতী কইনাৰ নাটকখন জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচনা কৰিছে তো এইবেলিও জ্যোতিপ্ৰসাদ আগৰৱালাৰ পৰা এটা প্ৰশ্ন আহিবতো খাটাং হয় গতিকে ভিডিঅ' প্ৰথমৰ পৰা শেষলৈকে চাব প্ৰথম প্ৰশ্নটো হৈছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ ক'ত আৰু কেতিয়া জন্ম হৈছিল ঊনৈছশ তিনি চনৰ সোতৰ জুনত উজনি অসমৰ ডিব্ৰুগড় জিলাত অৱস্থিত মদাৰখাট মৌজাৰ তামোলবাৰী চাহ বাগিচাত জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্ম হৈছিল তাৰ পিছৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃ আৰু মাতৃৰ নাম কি আছিল পিতৃৰ নাম আছিল পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম আছিল কিৰণময়ী আগৰৱালা আৰু মনত ৰাখিব চন্দ্ৰ কুমাৰ আগৰৱালা আছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ বৰদেউতাক আৰু তেখেতৰ পূৰ্বপুৰুষ নৱৰংগৰাম আগৰৱালা ওঠৰশ এঘাৰ চনত ৰাজস্থানৰ মাৰ অঞ্চলৰ পৰা অসমলৈ আহিছিল মনত ৰাখিব আৰু লগতে মনত ৰাখিব চিত্ৰৰঞ্জন দাসে প্ৰতিষ্ঠা কৰা জাতীয় বিদ্যালয়ৰ পৰা তেওঁ ঊনৈছশ একৈছ চনত দ্বিতীয় বিভাগত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হয় আৰু কলিকতাৰ নেশ্যনেল কলেজৰ পৰা আই এ দ্বিতীয় বৰ্ষৰ পৰা সাং কৰে তাৰপিছত ঊনৈছশ ছাব্বিছ চনত জ্যোতিপ্ৰসাদে অৰ্থনীতিত উচ্চ শিক্ষাৰ বাবে এডিনবাৰ্গলৈ যায় কিন্তু পৰা শেষ নকৰাকৈয়ে ঊনৈছশ ত্ৰিছ চনত উভতি আহে ঘূৰি অহাৰ পথত জাৰ্মানীত তেখেতে সাত মাহৰ বাবে চলচ্চিত্ৰ নিৰ্মাণৰ প্ৰশিক্ষণো লয় ঘৰলৈ উভতি আহি জ্যোতিপ্ৰসাদ আগৰৱালা ভাৰতৰ স্বাধীনতা আন্দোলনত জঁপিয়াই পৰে আৰু ঊনৈছশ বত্ৰিছ চনত পোন্ধৰ মাহৰ বাবে কাৰাবাস সাটে হিলছৰ জেইলত টাইফইড ৰোগত ভোগা সত্বেও তেখেত কাৰাবাস সম্পূৰ্ণ কৰে ঊনৈছশ তেত্ৰিছ চনৰ শেষৰ ফালে তেখেতে ভোলাগুৰি চাহ বাগিচাত চিত্ৰবন ষ্টুডিঅ' স্থাপন কৰি প্ৰথম অসমীয়া বোল ছবি জয়মতীত চিত্ৰগ্ৰহণ আৰম্ভ কৰে লক্ষ্মীনাথ বেজবৰুৱাৰ কাহিনীৰ ওপৰত আধাৰিত এই ছবিখনে ঊনৈছশ পঁয়ত্ৰিছ চনত মুক্তি লাভ কৰে জয়মতীৰ পৰা হোৱা ব্যৱসায়িক লোকচনৰ জোৰা মাৰিবলৈ তেখেতে ঊনৈছশ ঊনচল্লিছ চনত দ্বিতীয়খন অসমীয়া চলচ্চিত্ৰ ইন্দ্ৰমালতী নিৰ্মাণ কৰে ঊনৈছশ একচল্লিছ চনৰ পৰা জ্যোতিপ্ৰসাদ পুনৰ স্বাধীনতা আন্দোলনৰ লগত জড়িত হৈ পৰে ঊনৈছশ বিয়াল্লিছ চনৰ ভাৰত ত্যাগ আন্দোলনত তেখেতে সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছিল তাৰ পিছৰ প্ৰশ্নটো হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা কেতিয়া আৰু কাৰ লগত বিবাহ পাশত আৱদ্ধ হৈছিল জ্যোতিপ্ৰসাদ আগৰৱালাই ঊনৈছশ ছয়ত্ৰিছ চনত দেৱযানী ভূঞাৰ লগত বিবাহ পাশত আবদ্ধ হৈছিল তাৰ পিছৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচনা কৰা কবিতাসমূহ কি কি জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচনা কৰা কবিতাসমূহ হৈছে লুইটৰ পাৰৰ অগ্নিসূৰ আৰু জ্যোতি ৰামায়ণ মনত ৰাখিব তাৰ পিছৰ প্ৰশ্নটো হৈছে জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচনা কৰা উপন্যাসখনৰ নাম কি উপন্যাসখন হৈছে আমাৰ গাঁও যিখন অৰ্ধ সমাপ্ত অৱস্থাত আছে মানে আগৰৱালাদেৱে এইখন সমাপ্ত কৰিব পৰা নাছিলে তাৰপিছৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচনা কৰা উল্লেখযোগ্য শিশু কবিতাখন কি জ্যোতিপ্ৰসাদ আগৰৱালাই তেৰটামান শিশু উপযোগী কবিতা লিখি থৈ গৈছে ইয়াৰ ভিতৰত উল্লেখযোগ্যখন হৈছে কম্পুৰ সপোন মনত ৰাখিব তাৰ পিছৰ প্ৰশ্ন কাক অসমীয়া চলচ্চিত্ৰৰ জনক বুলি অভিহিত কৰা হয় জ্যোতিপ্ৰসাদ আগৰৱালাক তাৰ পিছৰ প্ৰশ্ন আগৰৱালাদেৱে নিৰ্মাণ কৰা প্ৰথম অসমীয়া বোলছবিখন কি প্ৰথম অসমীয়া বোলছবিখন হৈছে জয়মতী যিখন নেকি ঊনৈছশ পঁয়ত্ৰিছ চনত মুক্তি লাভ কৰিছিল আৰু দ্বিতীয়খন হৈছে ইন্দ্ৰ মালতী যিখন ঊনৈছশ ঊনচল্লিছ চনত মুক্তি লাভ কৰিছিল মনত ৰাখিব তাৰপিছৰ প্ৰশ্ন আগৰৱালাদেৱে ৰচনা কৰা সম্পূৰ্ণ নাটকবোৰ কি কি সম্পূৰ্ণ নাটকবোৰ হৈছে খোণিত কুঁৱৰী যিখন নেকি ঊনৈছশ পঁচিছ চনত প্ৰকাশ পাইছিল কাৰেঙৰ লিগিৰি ঊনৈছশ ত্ৰিছ চনত প্ৰকাশ পাইছিল লভিতা ঊনৈছশ আঠচল্লিছ চনত প্ৰকাশ পাইছিল ৰূপালিম ঊনৈছশ আঠত্ৰিছ চনত প্ৰকাশ পাইছিল নিমাতী কইনা ঊনৈছশ চৌষষ্ঠি চনত প্ৰকাশ পাইছিল আৰু খনিকৰ ঊনৈছশ সাতসত্তৰ চনত প্ৰকাশ পাইছিল আগৰৱালাদেৱে ৰচনা কৰা চুটি গল্পকেইখন হৈছে ৰূপহী বগীতৰা সোণৰা সন্তিৰ অভিযান যুঁজাৰু সাৱৰণী সন্ধ্যা প্ৰত্নতাত্বিক কালঘুমটি আৰু নীলা চৰাই তেখেতে জ্যোতি ৰামায়ণ আৰু ঘোঁৰা ডাঙৰীয়া নামেৰে শিশু সাহিত্য বা শিশু কবিতা ৰচনা কৰিছিল মনত ৰাখিব তেখেতে চন্দ্ৰকুমাৰ আগৰৱালাৰ জীৱনী ৰচনা কৰিছিল ঊনৈছশ চৌচল্লিছ চনৰ পৰা বন্ধ হৈ থকা অসমীয়া কাকতৰ তেখেতে পুনৰ প্ৰকাশ আৰু সম্পাদনা কৰিছিল মনত ৰাখিব আৰু লগতে মনত ৰাখিব অসমীয়া সাহিত্য আৰু বোলছবি জগতলৈ আগবঢ়োৱা অৱদানৰ বাবে দুহেজাৰ চাৰি চনৰ সোতৰ জুন তাৰিখে ভাৰত চৰকাৰে আগৰৱালাৰ এটা স্মৃতি ৰক্ষামূলক এটা ডাক টিকট মুকলি কৰে আৰু এই ডাক টিকটৰ মূল্য হৈছে পাঁচ টকা ঊনৈছশ একাৱন্ন চনৰ সোতৰ জানুৱাৰী জ্যোতিপ্ৰসাদ আগৰৱালাৰ কৰ্কট ৰোগত মৃত্যু হৈছিল মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল মাত্ৰ আঠচল্লিছ বছৰ তেখেতৰ মৃত্যুৰ দিনটো শিল্পী দিৱস হিচাপে পালন কৰা হয় আজিৰ এই ভিডিঅ' ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ